প্ৰগ্ৰেমটো আজি ভালেই লাগিছে। আমাৰ বতৰৰ প্ৰতিকূল পৰিৱেশো নেওচি আজি আমাৰ কল্যাণী জনৰ ছাত্ৰ ছাত্ৰীসকলে যি সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিলে সঁচাকৈ যথেষ্ট অতি শলাগ লগিবলৈ বিষয়। তেওঁলোকৰ যিখিনি পাৰফৰ্মেঞ্চ ইয়াত প্ৰদৰ্শন কৰিছে অতি যথেষ্ট উন্নত মানদণ্ড হৈছে বুলি আমি ভাবিছোঁ। আশা ৰাখিছোঁ ছাত্ৰ ছাত্ৰীসকলে পুনৰ এই বিদ্যালয়ত আৰু ইয়াতকৈ অধিক শিক্ষা গ্ৰহণ কৰি তেওঁলোকে আৰু যাতে পাৰফৰ্মেঞ্চ সুন্দৰ কৰিব তাৰ কাৰণে আশা ৰাখিছোঁ। আমি সমূহ অভিভাৱক ছাত্ৰ ছাত্ৰী সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতলোকে আমাৰ এই অনুষ্ঠানটো অনুষ্ঠিত কৰাত যিখিনি আমাক উৎসাহ যোগালে সেইকাৰণে আমি সকলোকে আমি পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ।